নমস্কাৰ বন্ধুসকল, মই আপোনালোকক স্বাগতম জানাইছোঁ মোৰ ইউটিউব চেনেল ৰিজুমণি নাথলৈ। আজি আমি গৈ আছোঁ কাদম্বৰী ভ্ৰাম্যমান নাট্যদল বিজয়নগৰলৈ। বিজয়নগৰত লক্ষী পূজা উপলক্ষে তেওঁলোকে আমাক নাটক কৰিবলৈ মাতিছিল, তাত গৈ আছোঁ। এয়া আমি শৰাইঘাট ব্ৰিজ পালোঁ। ৰাতিৰ মহানগৰীখন চাওকচোন, একদম লাইটৰ পোহৰত কেনেকুৱা লগা হৈ গৈছে। ব্ৰিজৰ পৰা যে দেখি পাহাৰখন, গোটেই পাহাৰখন একদম লাইটেৰে কেনেকুৱা লগা হৈ গৈছে চাওকচোন। এয়া আমি জালুকবাৰী পালোঁ। এতিয়া জালুকবাৰীৰ পৰা আমি মিৰ্জা লাইনত যাম। পাই গ'লোঁ বিজয়নগৰ। বিজয়নগৰ টাউনলৈকে যাব নালাগে, টাউন নাপাওঁতেই পায়। ইয়াতে এটা সৰু ৰাস্তা আছে, আমি যোৱাৰ পৰা ৰাইট ছাইডত এইটো ফালেৰে আমি 1 কিলোমিটাৰ সোমাই গ'লেই পাই যাম দখলা। দখলাতেই আমাৰ এতিয়া নাটক হ'ব। কমিটিৰ ফালৰ পৰা কল আপেল বিস্কুট খাব দিছে, চবেই একদম অল সোৱাদ ব্যস্ত। এয়া কুইনুজা বাইদেউ, এখেতক মঞ্চ উদ্বোধন কৰিবলৈ আমন্ত্ৰণ কৰি অনা হৈছিল। হ'ব বাইদেউ, ভাল লাগিলে। মেকআপ কৰি আছোঁ, এয়া মেকআপ শেষ হ'ব আৰু, বুঢ়ী বুঢ়ী হৈ গৈছোঁ। এতিয়া আমি নটৰাজৰ ওচৰত প্ৰাৰ্থনা জনাম যাতে আমাৰ অনুষ্ঠানটি ভালদৰে হৈ যায়। গোটেইসোপা মানে মেকআপ চেকআপ কৰি ৰেডি, চব আড্ডা দিয়াত ব্যস্ত। এই আমাৰ বিজয়দা যেনিবা চাদাই মাৰি থাকে এনি টাইম। আমাৰ এইকেইজনীলৈ চাওক, এইকেইটা পাহৰিব বুলি আকৌ এবাৰ প্ৰেক্টিচ কৰিব ধৰিছে। ইয়াতে আৰম্ভ হ'ব আৰু এতিয়া নৃত্য নাটিকা আৰম্ভ হৈছে। প্ৰবাহিত হৈ আছে সংস্কৃতিৰ স্ৰোতশ্ৰেণীৰ বাবে কোনামিকে আহিলেও পুনৰ প্ৰজ্বলিত হৈ উঠে সংস্কৃতিৰ জ্যোতি প্ৰপাত। আহক আহক আমি যাত্ৰা কৰোঁ তেওঁলৈ। ৰহণীয়া কৃষ্টিৰ অনিয়াধাৰী য'ত পূজা চলিছে মিছলা আই সৃষ্টিৰ হেৰি। আমাৰ শেষত আমি গোটেইবোৰে মঞ্চত নাচিছোঁ। অডিয়েঞ্চ চাওক কিমান অডিয়েঞ্চ হৈছে, এনেকুৱা ৰাইজৰ মৰমবোৰ পালে আমাৰো ভাল লাগে। অডিয়েঞ্চেও আমাৰ লগতে ডান্স কৰিছে চাওকচোন।